সো ফাইনালি আমাৰ যে থালি আছে সেয়া আহিলে ফালিছে নে কিমান ধুনীয়া গাহৰি মাংস। তাৰপিছত এইফালে আছে চিকেন কাৰী আৰু এইখন আছে থালিখন। আৰু আজি মোৰ লগত এইফালে ভণ্টি আহিছে, বৰ্তমান আমি যোৰহাটত আছোঁ। চানকি আপোনালোকৰ নতুন ট্ৰাফিকলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। বৰ্তমান মই যোৰহাটত আছোঁ আৰু আজি ধুনীয়াকৈ চুলি তুলি কাটিলোঁ, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব। বাৰু যি কি নহওক, বৰ্তমান মই যোৰহাটত আছোঁ আৰু এখন ধুনীয়া হোটেলত লৈ আহিছোঁ, য'ত আপোনালোকে খুব কম দামত এসাঁজ খাব পাৰিব। 100 টকাৰ ভিতৰত আপোনালোকে ইয়াতে মাংস ভাত খাব পাৰিব। হোটেলখন অৱশ্যে বৰ বেছিদিন হোৱা নাই খোলা, প্ৰায় এবছৰমান হৈছে, লকডাউনৰ আগত খুলিছিলে। নামটো হৈছে মান ধুনীয়া। হোটেলখনৰ লোকেশ্যনৰ যোনটো লিংক আছে গুগল মেপৰ, সেইটো মই ডেছক্ৰিপশ্যন দি দিম, তাৰপৰা আপোনালোকে চাই ল'ব পাৰিব। তো বলক এতিয়া যোৰহাটৰ পৰা আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। ভিডিওটো আগবঢ়াৰ আগতে আপোনালোকৰ পৰা এটা কথা জানিব লগা আছিলে, লখিমপুৰ আৰু মাজুলীৰ পৰা যদি কোনোবাই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকৰ পৰা এটা ইনফৰ্মেশ্যন লাগিছিলে। অহা কাইলৈ অৰ্থাৎ 13 মাৰ্চত মই মাজুলী হৈ পেলাই লখিমপুৰ গৈ আছোঁ। চ' লখিমপুৰত মানে এটা কাম আছে, সেই কামটোৰ কাৰণে যাম, এদিন তাত থাকিম গৈ পেলাই। চ' লখিমপুৰত ক'ত ক'ত ভিডিঅ' বনাব পাৰি আপোনালোকে যদি জানে তেতিয়াহ'লে মোক কমেণ্টত জনাব। ইয়াৰ উপৰি মাজুলী যদি যাওঁতে যদি ক'ৰবাত ভিডিঅ' বনাই যাব পাৰোঁ সেয়াও আপোনালোকে জনাব। চ' মাজুলী আৰু লখিমপুৰ যেতিয়া গৈছে বোলো দুই এটা যিমান পাৰোঁ ভিডিঅ' বনাই আহিম, এটা বিশেষ কামত গৈ আছোঁ, লগৰ দুজনমান যাব। চ' লখিমপুৰ আৰু মাজুলীৰ পৰা যোনে যোনে চাই আছে আপোনালোকে কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আৰু লখিমপুৰত ক'ত কম দামত থাকিব পাৰি আপোনালোকে যদি জানে মোক সেয়াও কমেণ্ট কৰিব। ইয়াৰ উপৰি আপোনালোকে যদি মোক দেখে তেতিয়াহ'লে মাত এষাৰ লগাব বুলি আশা কৰিলোঁ। ইয়াৰ উপৰি এইখিনি আপোনালোকে এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে লৈছোঁ, মই বহুত দিনৰ ব্যৱহাৰ কৰি আছোঁ। চ' নিউডৰ এটা ভাল প্ৰডাক্ট হয়, নামটো হৈছে নিউড ময়শ্চাৰাইজিং ক্ৰীম। আমাৰ বিভিন্ন কাৰণৰ ফলত আমাৰ স্কিনটো ময়শ্চাৰাইজিং হৈ নাথাকে, চ' আমাৰ বিভিন্ন ধৰণৰ স্কিনটো ড্ৰাই ড্ৰাই হৈ যায়। ত' এই ক্ষেত্ৰত আপোনালোকে এটা ভাল ময়শ্চাৰাইজিং ক্ৰীম ব্যৱহাৰ কৰিব পাৰে, এইটো হৈছে নিউডৰ ফালৰ পৰা আহিছে আৰু এইটো ছাগলী গাখীৰ পৰা বনাইছে, মানে গোট মিল্কৰ পৰা বনাইছে, বহুত বেছি ভাল হয়। আৰু ইয়াৰ যোনটো পেকেজিং আছে পেকেজিংটো বহুত বেছি ভাল হয়, আপোনাক খুলি পেলাই দেখাইছোঁ। চ' চলি না, এইটো হৈছে প্ৰডাক্টটো দিছেনে, আৰু ধুনীয়া এনেকুৱা এটা এইটো আপোনালোকে ইয়াত থ'বও পাৰিব। তাৰপিছত এটা পাউচ পাব, এই পাউচত আপোনালোকে বিভিন্ন বস্তু ৰাখিব পাৰিব। তাৰপিছত লগতে এখন আপোনালোকে গাইড পাব, ইয়াত এই বস্তু কি কি এলিমেণ্টছৰ পৰা বনাইছে সেইখিনি ইয়াত লিখা আছে, ইয়াৰ উপৰি কেনেকৈ আপোনালোকে এইটো ইউজ কৰিব লাগিব সেইখিনি ইয়াত লিখা আছে। তাৰপিছত আৰু মেইন প্ৰডাক্টটো হৈছে এইটো। আৰু নিউডৰ প্ৰডাক্টবিলাক বহুত বেছি ভাল হয়, এইবিলাক নেচাৰেল আৰু কেমিকেল ফ্ৰী হয়, এইবিলাক আপোনালোকৰ স্বাস্থ্যৰ কাৰণে ভাল হয়। তো এইটো স্কিনৰ কাৰণে হয়, আপোনালোকৰ যদি স্কিনটো ময়শ্চাৰাইজিং নহয় তেতিয়াহ'লে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। চ' এইটো হৈছে প্ৰডাক্টটো, আৰু এইটো গোট মিল্কৰ পৰা বনাইছে আৰু গোট মিল্ক এইচ এৰ নেচাৰেল চ'ৰ্চ হয়। ই আপোনাৰ স্কিনটোক হাইড্ৰেট কৰি তোলে আৰু গোট মিল্কে আপোনাৰ স্কিনটোক ইউথফুল এণ্ড ৰেডিয়েণ্ট কৰি তোলে। এটা লগ আছে, লগটো খুলি ল'ম ফাৰ্ষ্ট, এইটো তাৰপিছত দিছেনে, আৰু অকণমান ল'ব এইটো। এইটো SLES ফ্ৰী হয়, লগতে পেৰাবিন ফ্ৰী হয়, আৰু যাৰ বাবে এইটো অল স্কিনত মানে চুইটেবল হয়, আপোনালোকে সকলোৱে এইটো ব্যৱহাৰ কৰিব পাৰে, পুৰুষ মহিলা, তাত দেখিছেনে। আৰু এইটো লগোৱাৰ পিছত একেবাৰে একদম মানে হেভি ফিল নহয়, একদম ধুনীয়া ময়শ্চাৰাইজ কৰি দিলে, আৰু লগতে এইটো পূৰা লাইট হয়। চ' এই প্ৰডাক্টটো যদি আপোনালোকে বাই কৰিব বিচাৰিছে ডেছক্ৰিপশ্যনতে লিংকটো দিয়া আছে, তাৰপৰা গৈ আপোনালোকে বাই কৰিব পাৰিব। এওঁলোকৰ যিবিলাক প্ৰডাক্ট আছে সেইবিলাক পূৰা কেমিকেল ফ্ৰী হয়, আপোনালোকে সকলোৱে ব্যৱহাৰ কৰিব পাৰে, অল স্কিনৰ বাবে হয়, চুইটেবল হয়। চ' এইটো হৈছে প্ৰডাক্টটো। চ' যদি বাই কৰিব বিচাৰিছে ডেছক্ৰিপশ্যনতে লিংকটো দিয়া আছে, তাৰপৰা গৈ পেলাই আপোনালোকে বাই কৰিব পাৰিব। আৰু এতিয়া আমাৰ যোনটো ফুড ব্লগ আছে সেইটো কণ্টিনিউ কৰা হওক। হোটেলখন আছে, এখন নামটো হৈছে মান ধুনীয়া, আৰু এইখিনি মোৰ অলপ কাহ হৈ আছে, আপোনালোকে বেটাৰ বাবে বেয়া নাপাব, মানে মাজে মাজে কাহ আহি দিব পাৰে। চ' এইখন আছে, ইয়াত আপোনালোকে ভেজ থালি, চিকেন থালি, মটন থালি, পৰ্ক থালি, ফিছ থালি খাব পাৰিব। নামটো মান ধুনীয়া বুলি আছে। হোটেলখনৰ যোনটো লোকেশ্যন আছে সেইটো ডেছক্ৰিপশ্যন দি দিম বাৰু, মই আপোনালোকে গুগল মেপ চাই ল'ব পাৰিব। চ' হোটেলখন আছে এখন, দেখিছেনে, আৰু মই লোকেশ্যনটো ৰাস্তাত দেখাইছোঁ। চ' এইটো হৈছে চোলাধৰা ৰাস্তাটো, আপোনালোকে যদি এইফালেদি যায়, ইয়াৰ পৰা যদি ৰাইট চাইডে যায়, ৰাইট চাইডে গৈ পেলাই অকণমান দূৰ গ'লে আপোনালোকে লুইট ভেলী যোনখন একাডেমি আছে, লুইট ভেলী একাডেমিখন পাই যাব। মানে এইটো হৈছে চোলাধৰা চাৰিআলি পৰা ৰাস্তাটো, আৰু এইখিনি আছে লুইট ভেলীখন, লুইট ভেলীখনৰ পৰা অকণমান দূৰ আহি আপোনালোকে এইখিনি দেখিব, এই দেখিছেনে, এই গলটো জাষ্ট অকণমান সোমালেই হ'ল। আৰু ইয়াতে আছে MSBNK এণ্টাৰপ্ৰাইজ বুলি দেখিব আপোনালোকে, আপোনালোকে এই ৰাস্তাটো সোমাই আহিব পাৰিব। এইটো হৈছে মেইন ৰাস্তাটো। চ' এই মেইন ৰাস্তাটোৰ পৰা অকণমান দূৰ আহিলে আপোনালোকে দেখিবই ইয়াতে এনেকৈ, এইফালে আছে মান ধুনীয়া বুলি, এয়া। আৰু মোৰ লগত আজি আহিছে ভণ্টি, সোমাই আপোনালোক, এয়া ভণ্টি আহিছে। তাৰপিছত আপোনালোকে লেফ্ট চাইডে এফালে হাত ধোৱাৰ ব্যৱস্থা আছে, ইয়াত ধুনীয়াকৈ হাত ধুবলৈ তেওঁলোকে ৰাখিছে, ইয়াতে আপোনালোকে হাত চাত ধুব পাৰিব। তাৰপিছত দিছেনে, উই আৰ ফুল্লি তেওঁলোক ভেকচিনেটেড হয়। আৰু সোমাই আপোনালোকে ৰাইট চাইডে পাব কাউণ্টাৰটো, এয়া কাউণ্টাৰটো হোটেলখনৰ। এইটো হৈছে স্পেচটো, বৰ বেছি ডাঙৰ হোটেল নহয়, সৰু স্পেচ এটা হয়, আপোনালোকে আৰামছে বহি পেলাই খাব পাৰিব, বিশেষকৈ ইয়াত অফিচৰ মানুহসকলে খাবলৈ আহে। চ' এইখন হৈছে হোটেলখন, আৰু আজি ভণ্টিক লৈ আহিছোঁ। চ' হোটেলখনৰ পৰিৱেশটো দেখিলে, আৰু তেওঁলোকৰ যোনখন মেনু আছে মেনুখন মানে বৰ্ডত মাৰি থকাকৈ আপোনাক দেখাই দিওঁ এবাৰ। চ' এইখন হৈছে মেনুখন, ডেইলি সদায় এখনেই মেনু থাকে নে চেঞ্জ হৈ থাকে, মাজে মাজে চেঞ্জ হৈ থাকে। চ' এইখন হৈছে আজি যোনটো স্পেচিয়েল আছে, সেইটো হৈছে ভেজ থালি 60, আৰু দামবিলাক একে থাকে ন, দাম একে থাকে। তো টুডে স্পেচিয়েল আছে ভেজ থালি 60, চিকেন থালি হৈছে 90, অমলেট হৈছে 20, মানে থালি লগত যদি আপোনাৰ অমলেট খাব বিচাৰে 20 টকা দিব লাগিব। তাৰপিছত ৰুটি হৈছে 40 টকা, এক্সট্ৰা ৰুটি ল'লে 5 টকা, ফিছ থালি হৈছে 120 টকা, পৰ্ক থালি হৈছে 100, আৰু ডাক থালি হৈছে 140। চ' এইকেইটা আইটেম পাই যাব, আৰু মাজে মাজে সকলো চেঞ্জ হৈ থাকে। ইয়াৰ উপৰি মোৰ লগতে এফালে অ'নাৰ আছে, তেওঁলোকক চিনাকি কৰিম। আপোনাৰ নামটো জানিব পাৰিম নে?
প্ৰথম ভালে পাইছে কিন্তু লকডাউনৰ পিছত মানে অকমান প্ৰবলেমটা হৈছে আৰু এটা কিন্তু অকমান আগতকে ভাল হৈছে হয় হয় তো আপোনালোকৰ ইয়াৰ স্পেশাল দি কি মানে কোনটো বস্তু মানে বেছিকৈ আটে খাও হৈছে এটা ঠাণ্ডাটো হাঁহৰ পৰা চলিছিলে হাঁহ চলিছিল পকটো বিচাৰে এনে ৰাসলি বৰ্তা আছে খাও হৈছে তাৰ পিছত আপোনালোকে স্পেশাল খালি কাৰণে খাবা হয় ন ভাত খাবৰ কাৰণে খালি তাৰ নিকিনি দুখন ভাজি থাকে হয় হয় মানে ভাত দাইল আজি এতিয়া কচু আছে দেই আৰু ভাজি দুখন থাকে চাটনি থাকে চালাড থাকে আৰু আপোনাৰ সময়টো কবচোন কিমান টাইমৰ পৰা খোলা থাকে আমাৰ 9:30টাৰ পৰা 5টামান লাগে আৰু 5টামান লাগে আৰু কিবা চেঞ্জ হৈ থাকে নেকি আইটেমবিলাক চেঞ্জ হৈ থাকে হৈ থাকে চেঞ্জ হৈ থাকে ওকে ঠিক আছে দিয়ক থ্যাংক ইউ এটা তেওঁলোকৰ যোনটো কিটচেন আছে কিটচেনত আছো কিটচেন মানে আহি আছো বোলে আর এটা হচ্ছে কিচেন তো ধুনিয়াকে দেখে পরিবেটিকে থাকা আছে আর কি কি আইটেম আছে দেখাই দিব কি আছে সবজি ফুলকপি ন ফুলকপি আলু আর কসু কসু আর কি হলত বানাইছে দাইলৰ লগত নেকি না কসু পাত হয় না কসু পাত এফালে সাথে কি হল সাথে এটা নরকিং বল ইনিয়া এটা কেসা সাথে দাইলৰ নেকি এফালে সালাদ সালাদ এটা কি হল আছে এটা হ্যাঁ হ্যাঁ এটা হল চিকেন চিকেন ওকে এটা কি আলু পরিগা এর মুদ্দার কোরা আলু কচু থাকে মই এদিন কাহ হৈছে কাৰণে কচু খোৱা নাই কচু এইটো আইটেম পাই যাব মই কাহ হৈছে নাই খুৱাই দিব 1, 2, 3, 4, 5, 6, 7, 8, 9টা তো চিকেন থালি খোৱা আপোনাৰ টোটেল 9টা আইটেম পাই যাব আৰু এইখন দামটো হৈছে 90 টকা ভাত চাত যদি আপোনাৰ দাইল চাইল লাগে তেতিয়াহ'লে আপোনালোকে আনলিমিটেড হয় আপুনি লগ পাৰিব আৰু মাংস জোলো লগ পাৰিব এইটো হৈছে চিকেনটো ভগৱানো নিদেখালে আৰু দেৰি নকৰিবলৈ ভাতটো ধুই আহিছোঁ মথনে ফার্স্ট যদি ডাইল আছে ডাইলটো ট্রাই করি ইয়া সিম্পলকে বানাইছে মসুর ডাল আর তেল মাইছে সেনে দুই আছে আর ইয়া সিম্পলকে বানাইছে হ্যাঁ স্টার্ট করো এসবিএ এপস ডাইল ডাইল মেরাম সিম্পল হওয়ার হয় আপনি না কবে আছে আবার হ্যালো দাইলটো একদম ধুনীয়াকৈ বনাইছে দাইলটো একদম চিম্পুলকৈ বনাইছে বহুত ধুনীয়া টেষ্ট আহিছে তেল মাৰোতে জিৰা কাল তেল মাৰোতে জিৰা এইবিলাক দিয়া আছে 5 ফোৰণ দি তেল মাৰিছে চিম্পুলকৈ হয় আৰু একো মিক্স কৰা নাই তাতে এইটো বিলাহী গাজৰ এনেকৈ বিটৰ এইফালে মিক্সটো বনাইছে আলু পিটিকা আলুগুলো চিম্পুলকৈ বনাইছে আলু পিটিকাটো খালি মিঠাতেল দিয়া নাই ধনিয়া দি বনাইছে ধনিয়া কেঁচা জলকীয়া কুটি দিছে সৰু আলু বুটৰ ভাজি এয়া ফুলকবি ভাজি ফুলকবি ভাজিছোঁ চিম্পুলকৈ বনাইছে ধুনীয়াকৈ ভাজি লওঁ আৰু ফুলকবি ভাজিটো ধুনীয়া হৈছে অভাৰঅল খাবলৈ গ'লে ভেজালিখন ঠিক ঠাক হয় ভেজালিখন খালেও মানে লছ নহয় এয়া আৰু এতিয়া চিকেনটো ট্ৰাই কৰিম এয়া চিকেন কাৰী হয় 3 পিচ থাকে 1 পিচ আলু 1 পিচ লৈ লওঁ আৰু ডাঙৰ ঠাই মাংস পিচ লৈ লওঁ অকণমান জোল লওঁ ৱাহ ৱাহ চিকেনটো ঘৰুৱা দৰে হ'ব লাগিছে বেছিকৈ মছলা চছলা দিয়া নাই হ'বলৈ ধুনীয়াকৈ সানি লওঁ আৰু এইফালে কোনে
চিকেনটো লং লৈছে, ডালচেনি ফ্লেভাৰটো অলপ বেছিকৈ আহিছে। বনোৱাৰ পিছত হ'বলা এইটো ইয়াত মানে খুন্দি পেলাই দিছে, এইটো চিকেনৰ পিচটো পিচটা ডাঙৰে হয়, ট্ৰাই কৰোঁ। লং ইলাচি ফ্লেভাৰটো ধুনীয়াকৈ আছে, ডালচেনি লং ইলাচি ডালচেনি ফ্লেভাৰটো বেছিকৈ আছে ইয়াত চিকেনৰ, আৰু জ্বলা বৰশী নহয়, একদম জোখৰ জ্বলা হয়। আৰু পিছ ট্ৰাই কৰোঁ, আৰু ডাঙৰকৈ এটা বাৰীত লৈ লওঁ। অভাৰঅল থালিখন ধুনীয়া হয়, 90 পিছত আপোনালোকে মাংস ভাত ধুনীয়াকৈ খাব পাৰিব, আৰু যদি ভাত চাত দাইল চাইল লগৰ হয় তেতিয়াহ'লে আপোনাক দিব। এতিয়া যোনখন পৰ্ক থালি আছে এখন ভণ্টিয়ে টেষ্ট কৰি দেখাব, এতিয়া যোনখন পৰ্ক থালি আছে এখন ট্ৰাই কৰিব ভণ্টিয়ে। তো ইয়াত মানে গাহৰি মাংসটো কালাৰটো কি ধুনীয়া আহিছে, লাল লাল পূৰা একদম। কচুটো টেষ্ট কৰিছা, কাৰণ মই কচুটো টেষ্ট কৰা নাই, এইটো ফাৰ্ষ্ট কচুটোকে খাই চাওঁ, বাকীখিনিতো ই টেষ্ট কৰিলে আমি ঘৰত যেনেকৈ নৰ্মেলকৈ বনাওঁ, একদম খুব কম দামত যদি খাব বিচাৰিছে মাছ মাংস আপোনালোকে তেতিয়াহ'লে ইয়াতে আহিব পাৰিব। ডাইৰেক্ট মাংসটো টেষ্ট কৰি দিয়া, এইটো গাহৰিটো ধুনীয়াকৈ চাইছে, আমি ঘৰত যেনেকৈ নৰ্মেলকৈ বনাওঁ আৰু বেছি মছলাও দিয়া নাই, আৰু ধুনীয়াকৈ সিজিছোঁ। ভালদৰে খাই মেলি লওক, ইয়াৰ উপৰি ইয়াতে আচাৰো পায় কিনিবলৈ, আপোনালোকে আচাৰো কিনিব পাৰিব, মই এবাৰ দেখাই দিওঁ বুলি আহিব। চ' এইখিনি আছে আচাৰখিনি, ঘৰত ঘৰত বনোৱা আচাৰ ন, এইটো হৈছে চিকেনৰ আচাৰ, কিমান দাম হয় এইটো? 60 টকা। চ' এইটো হৈছে চিকেনৰ আচাৰ, আৰু জলফাই, এইটো জলফাই ন, জলফাই এইটো 30 টকা। অ'কে, এতিয়া আচাৰ যদি আপোনালোকে আচাৰো কিনিব বিচাৰিছে কিনিব পাৰিব, ঘৰত বনোৱা হয় আৰু ঘৰুৱা ভাতটো ধুনীয়াকৈ পাব। আৰু চিকেনৰ আছে নি, অলপ পৰ্কৰ আছে নাই, অলপ চিকেনো আছে ন, চ' এইখিনি আছে আচাৰখিনি। চ' আজি ভিডিঅ'টো মানে আছিলে, আশা কৰিলোঁ আপুনি ভিডিঅ' চাই ভাল পালে বুলি, আৰু ভিডিঅ'বিলাক মই বহুত শ্বৰ্ট শ্বৰ্ট কৰিছোঁ, প্ৰায় 10 মিনিটমানো কৰিছোঁ। হোটেলখন খাই বহুত বেছি ভাল লাগিল, আপোনালোকে যদি যোৰহাট আহিছে, যোৰহাটত যদি খুব কম দামত যদি এসাঁজ খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব পাৰিব। হোটেলখনৰ যোনটো লোকেশ্যনৰ লিংক আছে সেইটো মই ডিছক্ৰিপশ্যন দিছোঁ, তাৰপৰা চাই ল'ব পাৰিব। আৰু লুইত ভেলী ওচৰতে আছে, মানধনীয়া বুলি আপোনালোকে মাৰিলে হৈ যাব। আৰু এটা কথা ভাল লাগিলে কি, বৰমাগৰাকী বহুত বেছি ভাল হয়, মানে সুধি সুধি আমাক বুলি নহয় বেলেগ কাষ্টমাৰকো ধুনীয়াকৈ সুধি সুধি, ঘৰত যেনেকৈ মাহঁতে যে ভাত দিলে যে আমুকটো দিম তামুকটো দিলে সুধি মেলি যে খুৱায়, একদম ঘৰত খাই থকা যোনটো ফিল আছে ফিলটো ধুনীয়াকৈ পাব, একদম বৰমাগৰাকীয়ে ধুনীয়াকৈ সুধি মেলি ধুনীয়াকৈ দি থাকে। ইয়াৰ উপৰি টেষ্টটো একদম ঘৰুৱা সোৱাদ হয়, খাই বহুত বেছি ভাল লাগিলে, আপোনালোকে যদি খুব কম দামত খাব বিচাৰিছে ইয়াতে আহিব পাৰিব। চ' আজিলৈ আহিছোঁ, তেতিয়াহ'লে সদায় কৰোঁতে নিজৰ বিশ্বাস ৰাখিব, ভগৱানলৈ কাম কৰি যাব, এদিন হয় সফল হ'বই, আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।